নমস্কাৰ, মই অপূৰ্ব আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি 16 তাৰিখ, আৰু 16 তাৰিখে দিনৰ 10 বজাৰ পিছত, অৰ্থাৎ 10:04 মংগলে গোচৰ কৰিছে। তুলা ৰাশিৰ পৰা বৃশ্চিক ৰাশিলৈ গমন কৰিছে, আৰু এইখিনি সময়ত বৃশ্চিক ৰাশিত মংগল থাকিব অহা 28 ডিচেম্বৰলৈকে। আৰু এইখিনি সময়ত ৰাশি অনুযায়ী কিছুমান ৰাশিৰ কাৰণে খুব লাভ হ'ব, কিছুমান ৰাশিৰ কাৰণে লোকচান কৰিব মংগল গ্ৰহে। তো এইখিনি সময়ত কাৰ কাৰ কাৰণে লাভ হ'ব, কাৰ কাৰ কাৰণে লোকচান হ'ব তাকে জনাব বিচাৰিছোঁ। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। প্ৰথম কথা হ'ল, যিসকলৰ মেঘ ৰাশি তেওঁলোকৰ কাৰণে এইখিনি সময়ত খুব কষ্ট হোৱাৰ সম্ভাৱনা থাকে। বিশেষকৈ হেল্থ ৰিলেটেড ইছ্যু তেওঁলোকৰ কাৰণে অহাৰ সম্ভাৱনা থাকে। তেওঁলোকৰ এক্সিডেণ্ট বা তেনেকুৱা ধৰণৰ দুখ চুখ পোৱাৰ যোগ সৃষ্টি হয়। অবাবত পইচা খৰচ তেওঁলোকৰ কাৰণে খুব এটা ডাঙৰ কথা হৈ পৰে। 2 নম্বৰ, যিসকলৰ বিষ ৰাখি তেওঁলোকৰ কাৰণে পাৰিবাৰিক অশান্তি হোৱাৰ সম্ভাৱনা থাকে। তেওঁলোক ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যিকোনো কাম কৰিবলৈ আগবাঢ়িব, কিন্তু বিশেষকৈ কষ্ট হোৱাৰ সম্ভাৱনা থাকে। আৰু যিসকলৰ মিথুন ৰাশি তেওঁলোকৰ কাৰণে এটা কথা ভাল খবৰ, যে তেওঁলোকে বিভিন্ন ক্ষেত্ৰত শত্ৰুপক্ষৰ লগত জয় কৰিব পাৰিব। এইখিনি সময়ত মংগলে তেওঁলোকক মানে খুব এনাৰ্জি দিব, আৰু সেইফালৰ পৰা তেওঁলোকে শত্ৰুৰ লগত জয় নিশ্চিত হ'ব। তেওঁলোকৰ লোন চোন কিন্তু বৃদ্ধি হ'ব পাৰে, প্ৰয়োজনকৈ লোন বৃদ্ধি হ'ব পাৰে। আৰু তাৰ পিছত হ'ল কৰ্কট ৰাশি। অৰ্থাৎ কৰ্কট ৰাশি জাতক জাতিকাসকলৰ কাৰণে এইটো হ'ল, যদি তেওঁলোকে ষ্টুডেণ্ট হয় তেওঁলোকৰ কাৰণে যথেষ্টখিনি বেটাৰ হয়, অৰ্থাৎ পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এইখিনি হয় ভাল হ'ব। আৰু যিসকলৰ প্ৰেম বা তেনেকুৱা ধৰণৰ সফল হোৱা নাছিল, তো এইখিনি সময়ত প্ৰেম সফল হোৱাৰ সম্ভাৱনা থাকে। বা নতুন যিগুলো পোৱা নাছিলে তেওঁলোকৰো মানে কোনো মানুহৰ সংযোগ, মানে প্ৰেমিকাৰ সংযোগ হোৱাৰ সম্ভাৱনা থাকে। তাৰ পিছৰটো হ'ল কৰ্কট ৰাশিৰ পিছত সিংহ ৰাশি আহিলে। তো সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত মানে কি হ'ল, পাৰিবাৰিক অশান্তি হ'ব, বৃদ্ধি হোৱাৰ সম্ভাৱনা থাকে, নিজস্ব লাভ হ'ব। মাটি বাৰী এইবিলাক কিনা বেচাৰ ক্ষেত্ৰত তেওঁলোকৰ কাৰণে, বা প্ৰপাৰ্টিৰ যুগৰ ক্ষেত্ৰত তেওঁলোকৰ কাৰণে খুব শুভ। তো গতিকে আমি সিংহ ৰাশিৰ কাৰণে শুভ বুলি ক'ব পাৰোঁ। আৰু সিংহ ৰাশিৰ পিছত আহে কন্যা ৰাশি। তো কন্যা ৰাশিৰ ক্ষেত্ৰতো তেওঁলোকৰ ক্ষেত্ৰত নিজৰ পৰাক্ৰম ভাৱটো খুব বেছি হ'ব, নিজৰ যুঁজিলাত থাকিব, তেওঁলোকে যুঁজ থাকিব। তাৰপিছত আহিলে কন্যাৰ পিছত তুলা ৰাশি। তো তুলা ৰাশিসকলৰ কাৰণে তেওঁলোকৰ ক্ষেত্ৰত পইচা পাতি বৃদ্ধি হোৱাৰ সম্ভাৱনা থাকে, তেওঁলোকৰ আৰ্থিক দিশটো উন্নত হোৱাৰ সম্ভাৱনা থাকে। আৰু তেওঁলোকৰ সম্বন্ধবিলাকৰ ক্ষেত্ৰতো ক'ৰবাত কেতিয়াবা কোনো এটা সময় জটিলতা বাঢ়িব পাৰে। তাৰপিছত হ'ল বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিসকলৰ কাৰণে অত্যন্ত যেতিয়া মংগলে নিজৰ গ্ৰহতে ৰাখি থাকে, মানে থাকে, তো ডেফিনেটলি তেওঁলোকৰ কাৰণে শুভ হ'ব, কিন্তু হেল্থ ৰিলেটেড ইছ্যুৰ ক্ষেত্ৰত তেওঁলোকৰো অলপ সজাগ হোৱাৰ দৰকাৰ আছে। তাৰপিছত হ'ল বৃশ্চিকৰ পিছত ধনুৰাশি। তো ধনুৰাশিৰ ক্ষেত্ৰত কিন্তু এইখিনি সময় বৰ শুভ নহ'ব, তেওঁলোকৰ ক্ষেত্ৰত আৰ্থিক মানে ব্যয় খুব বেছি হ'ব, আৰু স্বাস্থ্যজনিত ক্ষেত্ৰত তেওঁলোকে হস্পিটেলাইজৰ যোগ সৃষ্টি হয়। আৰু তাৰ পিছৰটো হ'ল মকৰ ৰাশি। মকৰ ৰাশিসকলৰ ক্ষেত্ৰত মানে তেওঁলোকৰ ক্ষেত্ৰত লাভ হ'ব, তেওঁলোকে যিকোনো ক্ষেত্ৰত লাভৰ পৰিমাণটো দেখাৰ সম্ভাৱনা থাকে, পুৰণা কামবিলাকো হোৱাৰ সম্ভাৱনা থাকিব। তাৰপিছত আহিব কুম্ভ ৰাশি। তো কুম্ভ ৰাশিৰ ক্ষেত্ৰত তেওঁলোকৰ যদি চাকৰি বাকৰি বা তেনেকুৱা ধৰণৰ ক্ষেত্ৰত যদি সমস্যা দেখাইছিলে, সেইখিনি সমস্যা তেওঁলোকৰ পূৰ হ'ব, বা প্ৰমোশ্যনৰ যদি যোগ আছিলে, তো ডেফিনেটলি এইখিনি সময়ত প্ৰমোশ্যনৰ যোগ সৃষ্টি হয়। আৰু তাৰপিছত আহিলে মীন ৰাশি। তো মীন ৰাশিৰ ক্ষেত্ৰতো তেওঁলোকৰ ভাগ্য লগ দিব এইখিনি সময়ত মংগলে গোচৰ কৰাৰ ক্ষেত্ৰত। তো গতিকে মীন ৰাশিসকলৰ কাৰণে এইখিনি সময় শুভ। আৰু শুভ বুলি কাক কোৱা হ'ল, তো মকৰ ৰাশি, মীন ৰাশি, তাৰপিছত কুম্ভ ৰাশি, তাৰপিছত তুলা ৰাশি তেওঁলোকৰ কাৰণে খুব শুভ। তাৰোপৰি সিংহ ৰাশিৰ কাৰণে শুভ, কাৰণ তেওঁলোকৰ এইখিনি সময়ত সা সম্পত্তি বৃদ্ধি হোৱাৰ সম্ভাৱনা থাকে। তো গতিকে বাকী যিসকলৰ ৰাশিৰ কথা ক'লোঁ বিশেষ ৰাশি শুভ, বাকী অন্যান্য ৰাশিকেইটা কিছু ক্ষেত্ৰত সাৱধান হ'ব লাগিব। আৰু বাকী 2023 28 ডিচেম্বৰলৈকে এইখিনি সময় তেওঁলোকৰ কাৰণে এনেকৈ ধৰণে থাকিব। থেংক ইউ।